পরবর্তী খবর, অসমত পারমাণবিক বোমাৰে আক্ৰমণৰ হুংকাৰ পাকিস্তানৰ। মুছলমানৰ ক্ষতি নোহোৱাকৈ আক্ৰমণৰ ভাবুকি পাকিস্তানৰ কেন্দ্ৰীয় ৰেল মন্ত্ৰী শ্বেখ ৰশিদ আহমেদৰ। পূৰ্বৰ দৰে ভাৰত পাকিস্তানৰ যুদ্ধ নহয়, এইবাৰ পাৰমাণৱিক অস্ত্ৰৰে আক্ৰমণ হ'ব বুলি ভাবুকি দিয়ে ৰশিদ আহমেদে। পাকিস্তানৰ এটা সংবাদ মাধ্যমত এই ভাবুকি দিয়ে মন্ত্ৰীগৰাকীয়ে। পূৰ্বেও 2019 চনৰ ছেপ্টেম্বৰত ভাৰতত পাৰমাণৱিক আক্ৰমণৰ ভাবুকি দিছিল ৰশিদে। অসমত পাৰমাণৱিক বোমাৰে আক্ৰমণৰ হুংকাৰ এবাৰ পাকিস্তানৰ। মুছলমানৰ ক্ষতি নোহোৱাকৈ আক্ৰমণৰ ভাবুকি পাকিস্তানৰ কেন্দ্ৰীয় ৰেল মন্ত্ৰী শ্বেখ ৰশিদ আহমেদৰ। পূৰ্বৰ দৰে ভাৰত পাকিস্তানৰ যুদ্ধ নহয়, এইবাৰ পাৰমাণৱিক অস্ত্ৰৰে আক্ৰমণ হ'ব বুলি ভাবুকি দিয়ে ৰশিদ আহমেদে। পাকিস্তানৰ এটা সংবাদ মাধ্যমত এই ভাবুকি দিয়ে মন্ত্ৰীগৰাকীয়ে। পূৰ্বেও 2019 চনৰ ছেপ্টেম্বৰত ভাৰতত পাৰমাণৱিক আক্ৰমণৰ ভাবুকি দিছিল ৰশিদে।